Bank of Baroda manager of Atok, Dispur Arokir. Bank of Dui Mohila Kormosari Kuatok, Arokir. Oipyahoto, Dispur Mohammed Dalar, Soikotor Lak Lunton or Tononto. Dispur Mohammed Dalar, Soikotor Lakkoi Toka, Jaliatire Bank of Lutinile, Dusto Sokroi. Mohammed Dalar Honor account asil, Bank of Baroda, Dispur Kahat. লুণ্ঠন কাৰিয়ে ভুয়া চেক ভুয়া সহি আৰু ভুয়া পেড ব্যৱহাৰ কৰি লুটি নিলে মহাবিদ্যালয়খনৰ 76 লাখ টকা প্ৰশ্ন হৈছে বেংক কৰ্তৃপক্ষই কিয় পৰীক্ষা নকৰিলে 76 লাখ টকাৰ ভুয়া চেকখন কিয় মৌখিকভাৱে এবাৰো মহাবিদ্যালয় কৰ্তৃপক্ষক অৱগত নকৰিলে এই বৃহৎ ধনৰ চেকখনৰ কথা মাত্র এটা মেইলৰ ভিত্তিতে এখন ভুয়া চেকৰ জৰিয়তে মহাবিদ্যালয়খনৰ ধন বেংক কৰ্তৃপক্ষই ট্ৰান্সফাৰ কৰিলে পশ্চিমবংগৰ এটা এনজিঅ লৈ অৰিজিনেল চেকখন মোৰ হাতত আছে যিখন চেক ডুপ্লিকেট তেওঁলোকে স্কেনাৰত ভৰাই চাব পাৰিলে হয় স্কেনাৰটো ডিটেক্ট হৈ যায় তেওঁলোকৰ আজিকালি ডুপ্লিকেট কৰিব পাৰে কিন্তু বেংক অথৰিটি হেজ টু হেভ দ্য মেকানিজম টু চেক হোৱাট ইজ ফ্ৰড এণ্ড হোৱাট ইজ জেনুইন সেইটো চাব লাগিছিলে তেওঁলোকে নাচালে 21 এপ্রিলত সংঘটিত এই ঘটনার তদন্তর বাবে বৃহস্পতিবারে আরক্ষী সোধা পোছা করেছিল ব্যাংক কর্তৃপক্ষ আর মহাবিদ্যালয় কর্তৃপক্ষ ইয়ার পিছতেই শুক্রবারে পুনের ব্যাংক অফ বরোদাত অভিযান চলায় দিসপুর আরক্ষী ব্যাংকটির প্রবন্ধক রাজেশ কুমার সিনহাক দু ঘন্টা ধরে জেরা চলায় আরক্ষী আটক করে লই যায় থানালে লগতে ব্যাংকর আন দুই মহিলা কর্মচারীকে আটক করে দিসপুর আরক্ষী অবশ্যে আরক্ষী এতিয়াও চিনাক্ত করিব পৰা নাই এই লুণ্ঠনৰ আঁৰৰ মাষ্টাৰ মাইণ্ডক কিয়নো মহাবিদ্যালয়ৰ মেইলৰ পৰাও বেংক কৰ্তৃপক্ষই অনুমতি লাভ কৰিছিল ধন ট্ৰান্সফাৰ কৰিবলৈ অৱশ্যে মেইল হেক হোৱা বুলিও বেংক কৰ্তৃপক্ষক জনাই থৈছিল মহাবিদ্যালয় কৰ্তৃপক্ষই ইফালে এই কাণ্ড কোনো চাইবাৰ অপৰাধীৰ বিপৰীতে জালিয়াতি চক্ৰই সংঘটিত কৰা বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰে আৰক্ষী আয়ুক্ত হৰমিৎ সিঙে Dispur case to ঘটনা physical. এইটো চেক ফ্রড হৈছে এইটো সাইবার ফ্রড হোৱা নাই এইটো নকলি চেক বনাই জমা কৰিছে আৰু বেংকৰ মানুহ এইটো ৰিলিজ কৰি দিছে যিজনে জড়িত আছে সবৰ ইণ্টাৰোগেশ্যন হ'ব চেইনত যিমান মানুহ আছিলে সবৰ ইণ্টাৰোগেশ্যন হ'ব আৰু ইণ্টাৰোগেশ্যনত ওলাব এতিয়া প্ৰশ্ন হৈছে কোন লুণ্ঠনকাৰী চক্ৰই টুপি পিন্ধালে মহাবিদ্যালয় আৰু বেংকৰ দৰে প্ৰতিষ্ঠানক ভিডিঅ' জাৰ্নেলিষ্ট পংকজৰ সৈতে ববিতা গগৈৰ সহযোগত সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ